নমস্কাৰ মই মোৰ চেনেল এছ আৰ ব্লক মাইনোলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা নতুন ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এইয়া দেখিছেনে এইটো হৈছে পালেং শাকৰ পিঠা আপোনালোকে পালেং শাকৰ পকৰি বনাই খাইছে চবেই খায় কিন্তু পালেং শাকৰ পিঠা বনাই খাইছেনে মই আজি চাহৰ লগত খাবলৈ পালেং শাকৰ পিঠা বনালোঁ আৰু ভাবিলোঁ আপোনালোককো দেখুৱাওঁ এই পিঠাটো খাবলৈ বহুতে ক্ৰিস্পি টেষ্টি আৰু হেল্থি মানে বহুতেই ভাল খাবলৈ যিমান ভাল আমাৰ হেল্থৰ কাৰণেও পালেং খাওঁ সিমানেই ভাল আৰু সেইকাৰণে মই ভাবিলোঁ আজি যেতিয়া মই বনাইছোঁৱেই আৰু আপোনালোকৰ আগত এই পিঠাটোনো কেনেকৈ বনালোঁ তাকে মই দেখুৱাম আৰু এয়া দেখিছেনে মই সন্ধিয়া চাহকাপৰ কাৰণে পিঠাটোও বনাই লৈছোঁ লগতে অকণমান টমেট' চচো লৈ লৈছোঁ টমেট' চ'চৰ লগত ইয়াৰ জুতিটো বহুতেই ভাল আৰু এই পিঠাটো মই কেনেধৰণে বনালোঁ এতিয়া মই আপোনালোকৰ আগত দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এয়া এমুঠি পালেং শাক মই ধুনীয়াকৈ ধুই লৈছোঁ আৰু পালেং শাকৰ ঠাৰিটো মই লোৱা নাই ঠাৰিটো দিলে অকণমান ভাল নালাগে পাত পাতখিনিহে লৈছোঁ ধুনীয়াকৈ ধুই লৈছোঁ আৰু লগতে লৈছোঁ ধনিয়া ধনিয়াৰ মানে অৱস্থাটো বেয়া তথাপিতো লৈছোঁ আৰু গোন্ধটোকে আহিব অকণমান আৰু এটা পিঁয়াজ লৈছোঁ আৰু আদা অকণমান লৈছোঁ আৰু এটা জলকীয়া লৈছোঁ এতিয়া মই এইখিনি কাটি লৈ পেলাই ধুনীয়াকৈ আপোনালোকক দেখুৱাওঁ এয়া পালেং শাকখিনি মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি ল'লোঁ আৰু পিঁয়াজো কাটি দিলোঁ তাতে আৰু ধনিয়াকণো কাটি ল'লোঁ এতিয়া মই ইয়াত মিলাম এক চামুচ ডাঙৰ চামুচেৰে এয়া বেচন বেচন বাইণ্ডিঙৰ কাৰণে মিলাই দিছোঁ লাগিলে আৰু দিম যিমান পাৰোঁ কম বেচন ইউজ কৰিম আৰু লগতে মই এয়া পিঠাগুড়ি হয় পিঠাগুড়িটো দিলে অলপমান ভাল লাগে মচমচীয়া হয় এচামুচ পিঠাগুড়িও মিলাই দিলোঁ আৰু লগতে মই এয়া দিছোঁ জিৰা হয় জিৰা আধা চামুচ দিছোঁ আৰু এইকণ আদা আদাকণো দি দিছোঁ আৰু এইকণ জলকীয়াও দি দিছোঁ কেঁচা জলকীয়াটো কাটি থৈছিলোঁ আৰু লগতে মই দিম অকণমান হালধি দি দিছোঁ আৰু নিমখ দিব লাগিব নিমখ সোৱাদ অনুসৰি দি দিছোঁ নিমখ আৰু লগতে মই অকণমান চাট মছলা মিলাই দিওঁ চাট মছলা মিলে খাবলৈ টেষ্টি হয় এয়া আধা চামুচ চাট মছলা মিলাই দিছোঁ তেতিয়া খাবলৈ মানে ভাল লাগে আৰু এতিয়া মই এইখিনিত অকণমান তেল মিলাই দিওঁ এইটো ৰিফাইন অইল দিছোঁ এতিয়া এইখিনি মই ধুনীয়াকৈ সানিম পানী দিব নালাগে পালেং শাকত আমাৰ পানী থাকেই সেয়ে ধুই লৈছোঁ তাত পানী লাগিয়ে আছে যিমান হয় পানী নিদিয়াকৈ আমি কৰিম এয়া দেখিছেনে এতিয়া আমি ইয়াত অকণমান বেচন আৰু মিলাই দিব লাগিব কাৰণ আমাৰ বাইণ্ডিংটো নহ'ব মই আৰু এচামুচ মিলাই দিওঁ এয়া আৰু এচামুচ বেচন মই মিলাই দিছোঁ এতিয়া এইখিনি মই ভালকৈ সানি ল'ম এয়া আপোনালোকে দেখিছেনে অকণমান শুকান শুকান লাগিছে অকণমান পানী মিলাব লাগিব নহ'লে আমাৰ বাইণ্ডিংটো ভাল নহ'ব এতিয়া মই ইয়াত অকণমান পিঠাগুড়িও মিলাই দিওঁ আৰু এয়া পিঠাগুড়ি এচামুচো মই আৰু মিলাই দিছোঁ এতিয়া মই ইয়াত অকণমান অকণমান পানী ঢালি এইখিনি সানি লম পানী ঢালিছো পানী ঢালিব নালাগে অ এতিয়া অকণমান বাইণ্ডিংটো ঠিক হৈছে এনেকে মুঠি মাৰিলে এয়া মুঠিটো আহিছে এতিয়া আমাৰ জোখটো ঠিকত আহিছে এয়া মোৰ খান্দি হৈ গ'ল দেখিছে নহয় বেছি ঢিলা কৰা নাই অকণমান এনেকুৱা টাইটেই ৰাখিছোঁ মই আৰু পালেং শাক বেছি ইউজ কৰিছোঁ বেচন কমকৈ দিছোঁ আৰু এইটোত মানে পালেং শাকৰ বেছি হ'লেহে মোৰ খাই ভাল লাগে আৰু বেচন যদি আপোনালোকে বেছিকৈ দিব বিচাৰে দিব পাৰে একো কথা নাই আৰু জলকীয়াও সৰহকৈ দিব পাৰে নিজৰ ইচ্ছা অনুযায়ী আমি অকণমান কম জ্বলা খাওঁ সেইকাৰণে কম জ্বলা দিছোঁ আৰু পিঁয়াজো বেছিকৈ দিওঁ বুলি ক'লে দিব পাৰে যি ভাল লাগে আৰু ইয়াত আপোনালোকে মিলাই ল'ব পাৰে বহুতে ভাল লাগে এতিয়া মোৰ এয়া হৈ গ'ল কিন্তু এটা বস্তু মই অকণমান অকণমান বেকিং পাউদাৰিক অকণমান বেকিং পাউদাৰ দি খানি দিছোঁ তেতিয়া মানে ধুনীয়া হ'ব একদম ফুলি উঠিব আৰু ফচফচীয়া হ'ব বস্তুটো নিদিলেও একো নাই নিদিলেও এইটো খাবলৈ ভাল হয় তথাপিতো মই অকণমান দি দিছোঁ আৰু তেতিয়া আৰু ভাল হ'ব এতিয়া মই ইয়াৰ পৰা অকণমান এনেকৈ ল'ম এটা লাডুটো সমান কৰি ল'ম অকণমান হাতত তেল লগাই লৈছোঁ মই এই লাডুটো কৰি লৈছোঁ লৈ পেলাই এনেকৈ চেপেটা কৰি দিম পিঠাটোৰ দৰে এয়া এইটো পিঠাটোৰ দৰে অকণমান হ'ব আমাৰ এইয়া দেখিছেনে এতিয়া মই এনেকৈ থৈ যাম আৰু এটা মই বনাই দি কৈছোঁ আপোনালোকক হাতত অকণমান তেল লগাই ল'ব লাগিব এনেকৈ মই লাডু কৰি লৈছোঁ আৰু এনেকৈ চেপেটা কৰি দিছোঁ পিঠাটোৰ দৰে এয়া এনেদৰে মই গোটেইখিনি বনাই ল'ম এয়া মই গেছত পেন এখন পাতি দিছোঁ আৰু পেনখনতে মই মিঠাতেল দিছোঁ মিঠাতেল অলপ গৰম হ'লেই বহুত বেছি গৰম নহয় অলপ মিডিয়াম গৰমত ৰাখিছোঁ মই আৰু এতিয়া মই এয়া বনাই থোৱা পিঠাবোৰ এনেকৈ দি যাম এইটো এনেদৰে মই দি যাম আৰু গেছটো মই এতিয়া ল'ত ৰাখিছোঁ হাই কৰা নাই কাৰণ হাই কৰিলে জ্বলি যাব সোনকালে আমি মিডিয়ামতে কৰি বা ল' মিডিয়ামত কৰি মই এনেকৈ পিঠাবোৰ ভাজি যাম দেখিছে নহয় খাবলৈ বহুত টেষ্টি হয় এইটো পিঠা আৰু হেল্থি হয় এয়া চাৰিটাই দিছো বেছি দিলে লাগি যাব এতিয়া মই অলপ দেৰি এনেকেই থ'ম হাতা লগালে ভাগি যাব আৰু অকণমান দেৰি পাছত নিজেই টাইট হৈ যাব তেতিয়া মই উল্টা পুল্টা কৰি আপোনালোকক দেখুৱাম দেখিছেনে আমাৰ কিনাৰকেইটা অকণমান অকণমান ৰঙা হৈ আহিছে এতিয়া মই ধুনীয়াকে এয়া আমাৰ এটা চাইড ধুনীয়াকে হৈ গৈছে আৰু ইটো চাইডো এতিয়া ধুনীয়াকে ৰঙা হোৱালৈকে মই ভাজি লম আৰু বহুতে ধুনীয়া হয় ক্ৰিস্পি হয় আৰু হেল্থি হয় আৰু তেল মই পূৰা ডুব যোৱাকৈ তেল দিয়া নাই ডিপ ফ্ৰাই কৰা নাই চেলপ ডিপ কৰিছোঁ এই অলপ কমকৈ তেল দিছোঁ দেখিছে নহয় খাবলৈ বহুত ভাল হয় এয়া মোৰ এটা চাইড ধুনীয়াকৈ হৈ গ'ল ভজা আৰু ইটো ছাইডো মই এয়া দি দিছোঁ ইটো চাইডো ধুনীয়াকৈ ৰঙচুৱা কৰি ভাজি ল'ম তেতিয়া হৈ যাব আৰু আৰু এই পিঠাগিটা খাবলৈ বহুতে টেষ্টি হয় আৰু ক্ৰিস্পি হয় পিঠাগুড়ি মিলাই দিছোঁ বেচনৰ লগত আৰু আপোনালোকে বাৰু এনেকৈ পালেং শাকেৰে পিঠা বনাই খায়নে মোক কমেণ্টছত জনাবচোন আৰু পালেং শাকৰ পকৰিটো বনাওঁৱেই কিন্তু এইটো অকণমান মই পিঠাৰী ষ্টাইলত বনাইছোঁ অকণমান বেলেগ ধৰণে বনাইছোঁ বহুত ভাল লাগে খাবলৈ ভাতৰ লগত চাহৰ লগত আৰু ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব এয়া আমাৰ পিঠা কেইটা হৈ গৈছে এতিয়া মই তেলৰ পৰা উঠাই দিম এয়া তেলকণ ভালকে নিগৰাই দিছো দেখিছেনে কিমান ধুনীয়া লাগিছে পিঠাকেইটা এয়া মই চাৰিওটা দি দিলো এতিয়া মই আগৰ দৰে উল্টা পুল্টা কৰি আটাইকেইটা পিঠা ধুনীয়াকে ভাজি ল'ম এয়া দেখিছেনে কিমান ধুনীয়াকে মোৰ পিঠাবোৰ হৈ গৈছে এয়া মোৰ পালেং শাকৰ পিঠা বনাই হৈ গল দেখিছেনে ইমান ধুনীয়া লাগিছে এইটো চাওকচোন ধুনীয়া হৈছে নহয়নে অকল ধুনীয়াই নহয় খাবলৈও ভাল হয় আৰু পালেং শাকৰ পকৰীটো সদায় সকলোৱে বনাই খায় নহয়নে এনেদৰে পিঠা বনাই বাৰু আপোনালোকে খাইছেনে যদি খোৱা নাই খাব পাৰিব আৰু এই পিঠাটো মানে মই যে চাউলৰ গুৰি মিলাই দিছিলোঁ একেবাৰে ক্ৰিস্পি হয় বাহিৰৰ পৰা একদম মচমচীয়া আৰু ভিতৰখন একেবাৰে কোমল মই এটা ভাঙি দেখুৱাইছোঁ আপোনালোকক এৰি আচকচোন ভিতৰখন ইমান ধুনীয়া একেবাৰে কোমল আৰু বাহিৰৰ পৰা একেবাৰে ক্ৰিস্পি মচমচীয়া আৰু এই বস্তুটো মানে এই পিঠাটো আপোনালোকে ল'ৰা ছোৱালীক টিফিনতো দিব পাৰিব আৰু মানুহজন যদি অফিচলৈ যায় টিফিন লৈ যায় তেওঁকো দিব পাৰিব আলহীকো দিব পাৰিব ৰাতিপুৱা সন্ধিয়া চাহৰ লগত আপোনালোকে খাব পাৰিব আৰু মই চাহৰ লগত খাবলৈ এয়া অকণমান টমেট' চচ লৈছোঁ আৰু লগতে চাহ একাপো লৈছোঁ সন্ধিয়া চাহকাপৰ কাৰণে মই কিবা নহয় কিবা এটা বনাওঁ আৰু আপোনালোককো দেখুৱাওঁ মোৰ ভিডিঅ'টো চাই আপোনালোকৰ বাৰু কেনেকুৱা লাগিল যদি ভাল লাগিছে তেতিয়াহ'লে আপোনালোকেও এনেদৰে পালেং শাকৰ পিঠা বনাই খাব পাৰিব আৰু যিসকলে বনাই খায় তেওঁলোকৰ সোৱাদটোৰ কথা গম পায়েই আৰু যিসকলে এনেদৰে বনাই খোৱা নাই মোৰ ভিডিঅ'টো চাই বনাই খাব পাৰিব আৰু যদিহে ভাল লাগিল ভিডিঅ'টো চাই তেতিয়াহ'লে লাইক কৰিব কমেণ্টছ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোককো মই অনুৰোধ জনাইছোঁ যাতে মোৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় তেতিয়া নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব আৰু লগতে পুৰণা ভিডিঅ'বোৰো চাব পাৰিব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু মোক এইদৰে মৰম সহায় সমৰ্থন কৰি মোৰ চেনেলটো আগবঢ়াই লৈ যোৱাৰ কাৰণেও আপোনালোকক মই হৃদয়ৰে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ শেষত ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ